ছাব্বিশ জানুৱাৰী দিনা মই ঘোষণা ছাব্বিশ জানুৱাৰী দিনা মই ঘোষণা কৰিছিলোঁ যে যিমান আমাৰ মহিলা আই মাতৃয়ে বিধৱা পেঞ্চন পাই আছে 300 টকা, এই 300 টকাৰ বিধৱা পেঞ্চনক আমি মাহিলী 1 এপ্ৰিলৰ পৰা 1,250 টকালৈকে আমি বৃদ্ধি কৰিম, যাতে আমাৰ বিধৱা মহিলাসকলে তেওঁলোকৰ সংস্থাপনৰ পথ উলিয়াই ল'ব পাৰে। 26 জানুৱাৰী দিনা মই ঘোষণা কৰিছিলোঁ যে যিমান আমাৰ মহিলা আই মাতৃয়ে বিধৱা পেঞ্চন পাই আছে 300 টকা, 26 জানুৱাৰী দিনা মই ঘোষণা 26 জানুৱাৰী দিনা মই ঘোষণা কৰিছিলোঁ যে যিমান আমাৰ মহিলা আই মাতৃয়ে বিধৱা পেঞ্চন পাই আছে 300 টকা, এই 300 টকাৰ বিধৱা পেঞ্চনক আমি মাহিলী 1 এপ্ৰিলৰ পৰা 1,250 টকালৈকে আমি বৃদ্ধি কৰিম, যাতে আমাৰ বিধৱা মহিলাসকলে তেওঁলোকৰ সংস্থাপনৰ পথ উলিয়াই ল'ব পাৰে। 26 জানুৱাৰী দিনা মই ঘোষণা কৰিছিলোঁ যে যিমান আমাৰ মহিলা আই মাতৃয়ে বিধৱা পেঞ্চন পাই আছে 300 টকা, এই 300 টকাৰ বিধৱা পেঞ্চনক আমি মাহিলী 1 এপ্ৰিলৰ পৰা 1,250 টকালৈকে আমি বৃদ্ধি কৰিম, যাতে আমাৰ বিধৱা মহিলাসকলে তেওঁলোকৰ সংস্থাপনৰ পথ উলিয়াই ল'ব পাৰে। 26 জানুৱাৰী দিনা মই ঘোষণা কৰিছিলোঁ যে যিমান আমাৰ মহিলা আই মাতৃয়ে বিধৱা পেঞ্চন পাই আছে 300 টকা, এই 300 টকাৰ বিধৱা পেঞ্চনক আমি মাহিলী 1 এপ্ৰিলৰ পৰা 1,250 টকালৈকে আমি বৃদ্ধি কৰিম, যাতে আমাৰ বিধৱা মহিলাসকলে তেওঁলোকৰ সংস্থাপনৰ পথ উলিয়াই ল'ব পাৰে। 26 জানুৱাৰী দিনা মই ঘোষণা 26 জানুৱাৰী দিনা মই ঘোষণা কৰিছিলোঁ যে যিমান আমাৰ মহিলা আই মাতৃয়ে বিধৱা পেঞ্চন পাই আছে 300 টকা, এই 300 টকাৰ বিধৱা পেঞ্চনক আমি মাহিলী 1 এপ্ৰিলৰ পৰা 1,250 টকালৈকে আমি বৃদ্ধি কৰিম, যাতে আমাৰ বিধৱা মহিলাসকলে তেওঁলোকৰ সংস্থাপনৰ পথ উলিয়াই ল'ব পাৰে। 26 জানুৱাৰী দিনা মই ঘোষণা কৰিছিলোঁ যে যিমান আমাৰ মহিলা আই মাতৃয়ে বিধৱা পেঞ্চন পাই আছে 300 টকা, এই 300 টকাৰ বিধৱা পেঞ্চনক আমি মাহিলী 1 এপ্ৰিলৰ পৰা 1,250 টকালৈকে আমি বৃদ্ধি কৰিম, যাতে আমাৰ বিধৱা মহিলাসকলে তেওঁলোকৰ সংস্থাপনৰ পথ উলিয়াই ল'ব পাৰে। 26 জানুৱাৰী দিনা মই ঘোষণা কৰিছিলোঁ যে যিমান আমাৰ মহিলা আই মাতৃয়ে বিধৱা পেঞ্চন পাই আছে 300 টকা, এই 300 টকাৰ বিধৱা পেঞ্চনক আমি মাহিলী 1 এপ্ৰিলৰ পৰা 1,250 টকালৈকে আমি বৃদ্ধি কৰিম, যাতে আমাৰ বিধৱা মহিলাসকলে তেওঁলোকৰ সংস্থাপনৰ পথ উলিয়াই ল'ব পাৰে।